গহপুৰৰ যি দক্ষিণাঞ্চলত ব্ৰহ্মপুত্ৰৰ বানে সংহাৰ ৰূপ ধাৰণ কৰাৰ পিছতেই বহু সংখ্যক লোক দিশহাৰা হৈ পৰিছিল। বহু লোকৰ বাসগৃহ পানীত বুৰ গৈছিল, পশুখাদ্যৰ নাটনি ঘটিছিল। তাৰ পিছতে সহৃদয়বান লোকসকলে এতিয়া বানাক্ৰান্তৰ কাষ চপা পৰিলক্ষিত হৈছে। বিশ্বনাথৰ শ্বাইনিং চ'লছ নামৰ এটা NGO ইতিমধ্যেই দক্ষিণাঞ্চলত আহি উপস্থিত হৈছেহি আৰু যি তেওঁলোকক বানাক্ৰান্ত লোকসকলক ইতিমধ্যে কিছু সকাহ দিবৰ বাবে ৰিলিফৰ ব্যৱস্থা গ্ৰহণ তেওঁলোকে কৰিছে। গাড়ীৰে তেওঁলোকে বিভিন্ন খাদ্যবস্তুসমূহ লৈ আহিছে, শিশু আহাৰ আদিকে ধৰি বিশুদ্ধ খোৱা পানী আদিসমূহ লৈ আহিছে আৰু যি স্থানলৈ তেওঁলোক যাব, কিন্তু নাৱেৰে তেওঁলোক যাব লাগিব। গতিকে নাৱত এই মুহূৰ্তত যিসমূহ তেওঁলোকে খাদ্যৰ টোপোলা লৈ আহিছে সেইসমূহ নাৱত উঠাই আছে। অকণমান আপোনাৰ ওচৰলৈ আহিছোঁ, ক'ৰ পৰা আহিছে, কিমান খাদ্যৰ টোপোলা লৈ আহিছে, কোন স্থানত আপোনালোকে ৰিলিফ দিব? আমি ইয়াতে আহিছোঁ গহপুৰৰ বালিজানৰ তৃতীয় চাপৰি তাতে আহিছোঁ বান সাহাৰ্য দিবৰ কাৰণে। আমি বিশ্বনাথৰ পৰা আহিছোঁ আৰু আমি এইটো শ্বাইনিং চ'লছ ট্ৰাষ্ট এই NGOটোৰ ফালৰ পৰা আহিছোঁ আৰু আমি গৌৰৱেৰে ক'ব বিচাৰিম যে আমাৰ মানে অসমত আমিয়ে প্ৰথম কাম কৰিবলৈ পাইছোঁ এই NGOটোৰ মানে লগত। গতিকে আমাৰ খুব ভাল লাগিছে আৰু মানুহে মানুহৰ বাবে। গতিকে ইতিমধ্যে আপোনালোকে গম পাইছে যে দক্ষিণাঞ্চলৰ যিসকল লোক আছে যথেষ্টখিনি কিন্তু তেওঁলোক বানাক্ৰান্তখিনিত যথেষ্ট ক্ষতিগ্ৰস্ত হৈছে আৰু আপোনালোক মহিলা হৈও তেওঁলোকক সহায় কৰিবলৈ আগবাঢ়ি আহিছে। হয়, মানুহে মানুহৰ বাবে আপুনি কোৱাৰ দৰেই আৰু আমি সকলোৱে সকলোৰে বাবে কাম কৰিব লাগিব। যিহেতু আমি একেলগে আমি যদি সকলোকে আগবঢ়াই নিনিওঁ বা এনেকুৱা কষ্টৰ সময়ত যদি আমি হাতখন আগবঢ়াই নিদিওঁ তেনেহ'লে নিশ্চয়কৈ তাতকৈ দুখৰ কথা একো নহ'ব। আৰু এইটো হৈছে এটা জ্বলন্ত সমস্যা। বিৰাটে বেয়া লাগিছে মানুহখিনি গতি দেখি পেলাই। এতিয়া আমি ইয়াতে প্ৰায় আমি 150টা পৰিয়ালৰ কাৰণে আমি তাতে সাহাৰ্য দিবৰ কাৰণে আনিছোঁ আৰু আশা কৰিছোঁ আজি দিনটো ভালে যাব আৰু আমি এতিয়া নাৱত বস্তুখিনি উঠাই আছোঁ। আপোনাৰ ওচৰলৈ আহিছোঁ, কি আনিছে? টোপোলাটো আমি দেখিছোঁ, কিমান আনিছে আৰু কি আছে? হয়, আমি আপোনাৰ 9টা আইটেম আনিছোঁ তেওঁলোকৰ কাৰণে। আচলতে বহুত কষ্টত আছে তেওঁলোকে, সেইকাৰণে ভাবিছোঁ তেওঁলোকক কিবা এটা আমাৰ ফালৰ পৰা ট্ৰাষ্টৰ ফালৰ পৰা সহায় কৰোঁ বুলি আহিলোঁ। আমি বিশ্বনাথৰ পৰা আহিছোঁ। আমাৰ হেড অফিচটো দিল্লী শ্বাইনিং চ'লছ ট্ৰাষ্টৰ। ইয়াৰ আগতে আমিও পাতিছোঁ। এইবাৰ বানাক্ৰান্তৰ কাৰণে আমাৰ প্ৰথম পদক্ষেপ আৰু সকলোৱে সহায় সহযোগিতা বিচাৰিছোঁ। নেক্সট আকৌ তেনেকৈ কিবা অসুবিধা কাৰোবাৰ হ'লে আমি তেনেকৈ সহায় কৰিব পাৰোঁ। ইয়াত আপোনাৰ চাউল, দালি, আটা, তাৰপিছত আপোনাৰ চয়াবিন, মিঠাতেল, আলু, বিস্কুট, পানী বটল, এনেকৈ কৰি 9 বিধ। যথেষ্ট কিন্তু আপোনালোকেও কষ্ট কৰিব লাগিব যাবৰ বাবে, কাৰণ গাড়ীৰে আনি আপোনালোকে স্থানৰ মিণ্টুঘাটৰ এই অঞ্চলত উপস্থিত হ'ল। তাৰপিছতে এতিয়া যন্ত্ৰচালিত নাৱেৰে আপোনালোকে যথেষ্টখিনি প্ৰায় 1 ঘণ্টা জোৰা বাট আপোনালোকে অতিক্ৰম কৰিব লাগিব। হয়, আমাৰ অহা যোৱাই 2 ঘণ্টা বুলি কৈছে তেওঁলোকে। প্ৰায় 2 ঘণ্টা অহা যোৱাতে লাগিব আৰু আপোনালোকে দেখিছে বহুত পানী। কমাই নাই, আমি ভবাই নাই ইমান দূৰ বুলি, কিন্তু হ'লেও আমি কৰিম, আহিছোঁ আৰু কৰি পেলাই আমি সফলতা পাইহে যাম। এবাৰ সতীৰ্থ কৌশিকে এই মুহূৰ্তত দেখুৱাব এনেধৰণে যন্ত্ৰচালিত নাৱেৰে প্ৰায় 1 ঘণ্টা বাট তেওঁলোকে অতিক্ৰম কৰিব লাগিব আৰু থোতে চাপৰি আদি কেইবাখনো গাঁৱলৈ তেওঁলোক যাব। এনেধৰণে তেওঁলোকে যিসমূহ খাদ্যৰ টোপোলা লৈ আহিছিল সেইসমূহ এতিয়া নাৱলৈ তেওঁলোকে উঠাই আছে আৰু মহিলাসকল ইয়ালৈ আহিছে, যুৱতীসকল ইয়ালৈ আহিছে ট্ৰাষ্টৰ। গতিকে মানুহে মানুহৰ বাবে বানাক্ৰান্ত ৰাইজৰ মাজত এতিয়া বিশ্বনাথৰ পৰা এওঁলোক আহি কিছু খাদ্য সামগ্ৰী যোগান ধৰাৰ চেষ্টা কৰিছে।